আৰু যোৱাকালি আমাৰ পুৱতি নিশাৰ পৰা আমাৰ দুটা পৃথক পৃথক দুটা অপাৰেচন চলিছিলে দুটা অভিযান চলিছিলে আৰু প্ৰথমটো অভিযান আমাৰ সোনাবাৰী ঘাটত এটা ট্ৰাক যিটো ট্ৰাক এল পি জি চিলিণ্ডাৰ কঢ়িয়াই নিয়া ট্ৰাকক আমি ইণ্টাৰচেপ্ট কৰোঁ ইণ্টাৰচেপ্ট কৰাৰ পিছত সেই ট্ৰাকখনত যেতিয়া আমি অভিযান চলাওঁ তেতিয়া চিলিণ্ডাৰৰ ভিতৰত কাটি পেলাই চিলিণ্ডাৰৰ ভিতৰত ভৰাই থোৱা অৱস্থাত আমি পঞ্চাছ হেজাৰ ইয়াবা টেবলেট জব্দ কৰিবলৈ আমি সক্ষম হ'লোঁ আৰু তাৰ গইনালৈ আৰু তাৰ পম্প খেদি তাৰ তেওঁলোকৰ লগত আমি সোধ পোছ কৰা যেতিয়া অধিক আমি যেতিয়া তেওঁলোকক সোধ পোছ কৰোঁ সোধ পোছ কালত আমি অধিক তথ্য লাভ কৰি পৰৱৰ্তী কালত আবেলি সময়ত আমি বেথুকান্তি অঞ্চলত আন এক অভিযান আৰম্ভ কৰোঁ আৰু সেই অভিযান কালত চিলিণ্ডাৰত গেছৰ চিলিণ্ডাৰত এল পি জি চিলিণ্ডাৰৰ ভিতৰত লুকাই থোৱা অৱস্থাত আমি এক লাখ য়াবা টেবলেট পুনৰ জব্দ কৰিবলৈ স সক্ষম হ'লোঁ আৰু দুইটা মিলাই আমি ডেৰ লাখ হাবা টেবলেট যোৱাকালি আমি জব্দ কৰিছো আমি যিখিনি আমি সামগ্ৰী আমি জব্দ কৰিলো সেই জব্দকৃত সামগ্ৰীখিনিৰ চোৰাং বজাৰত মূল্য প্ৰায় পঞ্চল্লিছ কোটিৰো অধিক হ'ব